কবি হেম বৰুৱা। কবিতাৰ শিৰোনামা এটা ৰোমান্টিক কবিতা। আবৃত্তিকাৰ মৃণাল কুমাৰ গগৈ। মোৰ বন্ধ কোঠাত এডাল মমৰ পোহৰ, অলপ পোহৰ আৰু বহুত এন্ধাৰ। বাহিৰত জোনাকীৰ ধিমিক ধামাক, এধানি পোহৰ আৰু সাগৰ এন্ধাৰ। এজুৰি নয়ন কাৰোবাৰ তৰা যেন জ্বলে মমৰ পোহৰ। অস্পষ্ট এন্ধাৰ আৰু গভীৰ আৱেগ, মনৰ পৰ্দাত তাৰে জিলিমিলি ৰূপ। বাহিৰত এবুকু এন্ধাৰ, মনৰ কোঠাত মোৰ বহুত কথাৰ সোঁত। উজনি নামনি যেন বালিমাহীৰ জাক, সোণ পাহি বহা মোৰ কাষৰতে বহা। চুলিৰ তোমাৰ আঁউসি এন্ধাৰে মোৰ জীৱন জ্বলাওক, কামনাৰ জুই কুৰা ছাই হৈ যাওক। মোৰ বন্ধ কোঠাৰ তুমি জ্বলি থকা মম, বাহিৰত জোনাকীৰ ধিমিক ধামাক, অস্পষ্ট এন্ধাৰ আৰু এবুকু মৰম।